आकाशवाणी গুৱাহাটী সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো প্ৰিয়ব্ৰত হাজৰিকাই। আজিৰ প্ৰধান বাতৰিৰ ভিতৰত আছে পঞ্চায়তী ৰাজ দিৱসত গাঁও পঞ্চায়তৰ প্ৰতিনিধিসকলৰ সৈতে মত বিনিময় কৰি কৰোণা ভাইৰাছৰ বিৰুদ্ধে যুঁজখনত গ্ৰামাঞ্চলৰ লোকসকলে লোৱা শক্তিশালী ভূমিকাক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ প্ৰশংসা। লকডাউনৰ সময়ছোৱাত জনসাধাৰণক ঘৰে ঘৰে ঔষধ যোগান ধৰাৰ বাবে ৰাজ্য চৰকাৰৰ দ্বাৰা ধনন্তৰী নামৰ এখন নতুন আঁচনি মুকলি। কাইলৈৰে পৰা তিনিদিনৰ বাবে অসমৰ বিভিন্ন ঠাইত আবদ্ধ হৈ থকা লোকসকলৰ আন্তঃজিলা যাতায়াত আৰম্ভ। লকডাউনত চাহ বাগিচাসমূহৰ ক্ষেত্ৰত কিছু শিথিলতা আনিলেও কৰ্মক্ষেত্ৰত সকলোৱে স্বাস্থ্য বিভাগৰ নিৰ্দেশনাবোৰ মানি চলিব লাগিব বুলি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ ডিব্ৰুগড়ত মন্তব্য আৰু বাৰিষাৰ পূৰ্বে ধেমাজি লক্ষীমপুৰ আৰু মাজুলী জিলাত মথাউৰি নিৰ্মাণ আৰু মেৰামতিৰ কাম সম্পূৰ্ণ কৰিবলৈ জলসম্পদ মন্ত্ৰী কেশৱ মহন্তৰ নিৰ্দেশ। কৰোণা ভাইৰাছৰ বিৰুদ্ধে সমগ্ৰ দেশজুৰি অব্যাহত ৰখা যুঁজখনত গ্ৰামাঞ্চলৰ লোকসকলে আগবঢ়োৱা অৱদানৰ বাবে তেওঁলোকক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ধন্যবাদ জ্ঞাপন কৰিছে। ৰাষ্ট্ৰীয় পঞ্চায়তী ৰাজ দিৱস উপলক্ষে আজি গাঁও পঞ্চায়তৰ প্ৰতিনিধিসকলৰ সৈতে ভিডিঅ' কনফাৰেন্সিং ব্যৱস্থাৰ জৰিয়তে মত বিনিময় কৰি তেওঁ এই ধন্যবাদ জ্ঞাপন কৰে। তেওঁ কৈছে যে সাম্প্ৰতিক সংকটৰ সময়ত সামাজিক দূৰত্ব সন্দৰ্ভত গ্ৰাম্য ভাৰতে জনসাধাৰণক যিদৰে উৎসাহিত কৰিছে সেয়া সঁচাকৈয়ে প্ৰশংসাৰ যোগ্য। তেওঁ কৈছে ইতনি বড়ি বৈশ্বিক মহামাৰী আই লেকিন ইন দো তিন মহিনো মে হমনে ইয়ে ভি দেখা হে ভাৰত কা নাগৰিক সীমিত সংসাধনো কে বীচ অনেক কঠিনাইও কে সামনে ঝুকনে কে বজায় উসে টকরা রহা হে লোহা লে রহা হে ইয়ে সহি হে কি রুকাবটে আ রহি হে পরেশানি হো রহি হে লেকিন সংকল্প কা সামর্থ্য দিখাতে হুয়ে নই ঊর্জা কে সাথ আগে বড়তে হুয়ে নয়ে নয়ে তরিকে খোঁজতে হুয়ে দেশ কো বচানে কা और देश को आगे बढ़ाने का काम निरंतर जारी है। साथियों, इन परिस्थितियों में गांवों में जो हो रहा है उसकी मैं अलग अलग स्रोतों से निरंतर जानकारी ले रहा हूं। आज मैं आप में से भी कुछ साथियों को सुनूंगा, बातें करूंगा, कोरोना के दौरान हुए अनुभवों और आपके सुझावों के बारे में मैं जरूर जानना चाहता हूं। पूरा देश आपको सुनना चाहता है, आपके अनुभवों को जानना चाहता है, खास करके शहर के लोग जिनके लिए ये दिन जरा और कठिन लग रहे हैं। गांव वालों ने रास्ता दिखाया है कि इस कठिनाइयों में भी कैसे उमंग और उत्साह के साथ जिया जाता है। प्रधानमंत्री गुराके कोई से वर्तमान परिस्थिति स्वनिर्भरशीलता गांव समूह एटा गुरुत्वपूर्ण विषय। তেওঁ গাঁওসমূহ ব্লক আৰু জিলাসমূহক নিজৰ প্ৰয়োজন অনুযায়ী স্বনিৰ্ভৰশীল হোৱাৰ দিশত আহ্বান জনায়। প্ৰধানমন্ত্ৰী ই গ্ৰাম স্বৰাজ নামেৰে এটা পৰ্টেল আৰু মোবাইল এপ্লিকেচনো মুকলি কৰিছে। তেওঁ বিভিন্ন ৰাজ্যৰ গাঁও পঞ্চায়তৰ প্ৰতিনিধিসকলৰ সৈতে মত বিনিময় কৰে। প্ৰধানমন্ত্ৰীয়ে কাছাৰ জিলাৰ এখন গাঁও পঞ্চায়তৰ সভাপতি ৰঞ্জিত চৰকাৰৰ সৈতেও কথা পাতে। আসামকে কাছাৰ জিলাৰ গ্ৰাম পঞ্চায়ত ছোটা দুধ পাটিল ইয়াৰ প্ৰধান শ্ৰীমান ৰঞ্জিত চৰকাৰ জী আমাৰ সাথে আছে। रंजीत जी नमस्ते। नमस्ते सर। नमस्कार सर। सबसे पहले मैं लॉकडाउन घोषित करने के आपके असम राज्य से सबके साथ में आपका पास मेरा। लेकिन इस बार थोड़े असम के लोग नाराज हो गए होंगे क्योंकि नहीं नहीं सर बिहू नहीं सर बिहू इतना बढ़िया आनंद उत्सव और मोदी जी ने लॉकडाउन कर दिया हमारा बिहू बिगाड़ दिया। सर लॉकडाउन आप जो काम किया है सर वो अच्छा काम किया, ये देश को रक्षा करने के लिए काम किया है सर। लेकिन ये मेरा जो राज्य का मुख्यमंत्री सर्बानंद सोनोवाल जी और हेमंत बिस्व शर्मा जी ने मेरा भलाई करने के लिए हर स्टेट हर डिस्ट्रिक्ट में आया है सर। मेरा विधायक किशोरनाथ जी मेरा ब्लॉक में आया और गांव में आया, तो हमारा जो गांव पंचायत बॉडी है ना सर, बॉडी का जितना 10 सदस्य और आंगनबाड़ी
सदस्य आशा कर्मी लेके हम लोग सब मिलके एक बैठक किया है और बैठक में डिपार्टमेंट मॉडल हॉस्पिटल है सर हॉस्पिटल के साथ जो डॉक्टर है ना उसके साथ बातचीत किया कि हमारे जीवन में जितना बुढ़े आदमी और बच्चा लोग सहारा करना पड़ेगा पर घर घर जाके सबको बुलाया लॉकडाउन मानना पड़ेगा और डिस्टेंसिंग मेंटेन करना पड़ेगा सामान से 10-15 मिनट बाद को हाथ धोना पड़ेगा सबसे स्वच्छता रहना पड़ेगा। राज्य सरकारे लॉकडाउन समय जनसाधारण घरे घरे औषध जोान धरने धनंतरी नाम एन आंसनी मुकि कर आंसनर अधीन क्यक्त निजर घर 10 किलोमीटर व्यासार्धर भर अथवा निजर चहर अंचल कौषध विचार नपाले तेने लोक घरते औषध जोान धरार व्यवस्था कर স্বাস্থ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় আজি গুৱাহাটীত এখন বাতৰি মেলত এই কথা প্ৰকাশ কৰিছে। তেওঁ কৈছে, আজিৰ পৰা আমি এটা আঁচনি আৰম্ভ কৰিছো, আমি ধনন্তৰী বুলি নাম দিছো। যিসকল ব্যক্তিৰ ঔষধটো লোকেলি এভেলেবল নহয়, এইটো মিছ ইউজ কৰিব নালাগে যে মোৰ ঔষধটো গাঁৱৰ ফাৰ্মাচীখনতে আছে, ঔষধটো মোৰ ওচৰৰ হস্পিটেলখনতে আছে, মই খালি পৰীক্ষা কৰি চাবৰ কাৰণে স্বাস্থ্য বিভাগে কাম কৰিছে নে নাই, এনাউন্সমেন্টটো সঁচা নে মিছা, এই ধৰণৰ পৰীক্ষাক আমাক আৰু অগ্নি পৰীক্ষা কৰিব নালাগে। বহুত কেইটা অগ্নি পৰীক্ষাত আমি পাছ ফেল যি হৈছো, গতিকে পৰীক্ষা কৰিব নালাগে। কিন্তু যাৰ ঔষধ নিজৰ লোকেলিটিত বিচাৰি পোৱা নাই বা অসমত সেই ঔষধ নাই, আমি এটা প্লেন কৰিছো যে যদি মোৰ ঔষধটো মোৰ 10 কিলোমিটাৰ ৰেডিয়াছৰ ভিতৰত নাই মোৰ ঘৰৰ, কাৰণ 10 কিলোমিটাৰলৈকেতো আমাৰ ক্লাবৰ ল'ৰা এজনক কলেও ভলেণ্টিয়াৰ এজনক কলেও পুলিচক কলেও 10 কিলোমিটাৰত আনি দিম। যদি মোৰ টাউনখনত বা মোৰ অঞ্চলটোত নাই, তেতিয়াহলে এটা নম্বৰত তেওঁলোকে ফোন কৰিব। যদি আপুনি স্মাৰ্টফোনৰ পৰা ফোন কৰিছে, আমি প্ৰেছক্ৰিপচনখন তাৰ পৰাই লৈ ল'ম আৰু আপোনাক এটা হোৱাটছআপ নম্বৰ দিম, আপুনি প্ৰেছক্ৰিপচনখন হোৱাটছআপ কৰি দিব। যদি আপোনাৰ স্মাৰ্টফোন নাই, তেতিয়ালে আমি আপোনাৰ পৰা ঔষধটো লিখি ল'ম। লিখি লোৱাৰ পিছত আমাৰ MPW সকলে বা আশা বাইদেউসকলে আপোনালোকৰ ঘৰত ঔষধটো যোগান ধৰিব। যদি চৰকাৰৰ বিনামূলীয়া ঔষধৰ ভঁৰালত আছে, সেইটো বিনামূলীয়াকৈ যোগান ধৰিব। 200 টকা মূল্যৰ ঔষধ হলে আমি পইচা নলওঁ, আমি আপোনাক কিনি দি থৈ আহিম। কিন্তু 200 টকাৰ ওপৰত হলে ঔষধটো দিয়াৰ পিছত আপুনি MPW বা আশাগৰাকীক আপুনি ঔষধৰ দামটো আপুনি যোগান ধৰিব। যদি জিলাৰ ভিতৰত পায়, তেওঁলোকে 24 ঘণ্টাৰ ভিতৰত দিব, আৰু যদি অসমৰ বাহিৰৰ পৰা লৈ আহিব লাগে, এসপ্তাহৰ ভিতৰত আনি দিব, আৰু গুৱাহাটী ডিব্ৰুগড় ৰিজনেল চেণ্টাৰৰ পৰা যদি আনি দিব লাগে, 48 আৱাৰ্ছত আনি দিব। ছ' 104 নম্বৰত ফোন কৰিলে হ'ব। ডক্টৰ শৰ্মাই কৈছে যে 200 টকাতকৈ কম দামৰ ঔষধলৈ পইচা দিব নালাগে, যদিও তাতকৈ বেছি মূল্য ঔষধৰ দাম ভৰিব লাগিব। আশা আৰু MPW সকলে 24 ঘণ্টাৰ ভিতৰতে এনে ঔষধৰ যোগান ধৰিব। যদি গুৱাহাটী বা ডিব্ৰুগড়ৰ পৰা ঔষধ আনিবলগীয়া হয়, তেনেহলে 48 ঘণ্টা আৰু বহিৰাজ্যৰ পৰা আনিবলগীয়া হলে এসপ্তাহৰ ভিতৰতে ঔষধ যোগান ধৰা হ'ব। জনসাধাৰণে 104 নম্বৰত ফোন কৰি ঔষধৰ বাবে অনুৰোধ জনাব পাৰিব। এই সেৱাত 4000 MPW নিয়োগ কৰা হ'ব বুলিও তেওঁ জানিবলৈ দিয়ে। তেওঁ লগতে কৈছে যে লকডাউনৰ সময়ছোৱাত অসম আৰক্ষীয়ে এতিয়ালৈকে 4800 ঘৰ মানুহক ঔষধ যোগান ধৰিছে। ইফালে আসাম কেয়াৰ্ছ কাৰ্যসূচীৰ অধীনত বিদেশত থকা 49 জন লোকক এতিয়ালৈকে 37 লাখৰো অধিক টকা বেংক একাউণ্টত প্ৰদান কৰা হৈছে বুলি উল্লেখ কৰি মন্ত্ৰীগৰাকীয়ে কৈছে যে বহিৰাজ্যত থকা কৰ্কট, যকৃত আৰু বিক্ৰ আদি ৰোগত আক্ৰান্ত 829 জন ৰোগীলৈ 25,000 টকাকৈ 2,07,00,000 অধিক টকা আগবঢ়োৱা হৈছে। এতিয়াও যদি কোনো ৰোগীয়ে চৰকাৰৰ সহায় লাভ কৰা নাই, তেনেহলে 104ৰ উপৰিও অন্য উপায়েৰে হলেও চৰকাৰৰ সৈতে যোগাযোগ কৰিবলৈ তেওঁ আহান জনাইছে। আনহাতে আসাম কেয়াৰ্ছ কাৰ্যসূচীৰ অধীনত এতিয়ালৈকে বহিৰাজ্যত থকা অসমৰ 5,70,000 লোকৰ মিছ কল লাভ কৰি তেওঁলোকলৈ লিংক প্ৰেৰণ কৰা হৈছে। এই আবেদন পত্ৰসমূহৰ ভিতৰত 1,91,000 গৃহীত হোৱাৰ বিপৰীতে 11,791খন বিভিন্ন কাৰণত খাৰিজ কৰা হৈছিল। 77,000 আবেদন পত্ৰ পৰীক্ষা কৰি থকা হৈছে বুলিও তেওঁ জানিবলৈ দিয়ে। স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে 1.5 লাখ লোকৰ বেংক একাউণ্টত ইতিমধ্যে 2,000 টকাকৈ প্ৰদান কৰা হৈছে। ইয়াৰ বাবে ৰাজ্য চৰকাৰে 30 কোটি টকা ব্যয় কৰিছে। আনহাতে ৰাজস্থানৰ কোটাৰ পৰা 391জন অসমৰ ছাত্ৰ ছাত্ৰীক 17খন বাছেৰে অসমলৈ আনি থকা হৈছে আৰু তেওঁলোক অহা 26 এপ্ৰিলৰ পুৱা 5 বজাত অসম আহি পাবহি। তেওঁলোকৰ সৈতে 8জন আৰক্ষী বিষয়াও আছে।
এই ছাত্র ছাত্রীসকলে অসমলৈ অহাৰ বাবদ 7000 টকাকৈ খৰচ কৰিবলগীয়া হৈছে। এইসকল ছাত্র ছাত্রীক অসমলৈ অনাৰ পাছত সৰহজাই বা শ্রীরামপুৰত কোৱাৰেণ্টাইনত ৰখা হ'ব। এইফালে আজিৰে পৰা মহেন্দ্ৰ মোহন চৌধুৰী হাস্পতালৰ বাহিৰে ৰাজ্যৰ আটাইবোৰ চিকিৎসা মহাবিদ্যালয় আৰু হাস্পতাল সাধাৰণ ৰোগীৰ বাবে পুনৰ মুকলি কৰা হৈছে। তেওঁ কৈছে যে এতিয়ালৈকে অসমত 6459 লোকৰ স্বাস্থ্য পৰীক্ষা কৰোৱা হয়। বৰ্তমান চৰকাৰৰ ওচৰত 2.5 লাখ পিপিই কিট, 35000 N95 মাস্ক আৰু প্ৰায় 50 লাখ ট্ৰিপল লেয়াৰ মাস্ক আছে বুলি উল্লেখ কৰি তেওঁ কৈছে যে ভাৰতীয় চিকিৎসা গৱেষণা পৰিষদৰ নিৰ্দেশনা অনুযায়ী অসমত ৰেপিড এণ্টিবডি টেষ্ট আৰম্ভ হৈছে। গুৱাহাটীৰ জুৰডৰ স্পেনিছ গাৰ্ডেনৰ 91টা নমুনাৰ ফলাফল নিগেটিভ আহিছে বুলি জানিবলৈ দিয়ে ডঃ শৰ্মাই কৈছে যে ধুবুৰীত এতিয়ালৈকে 5 জন লোক কোভিড 19 আক্ৰান্ত হোৱাৰ প্ৰতি লক্ষ্য ৰাখি জিলাখনৰ বিলাসীপাৰা, চাপৰ আৰু ধুবুৰী চহৰত পৰহিলৈ পুল পদ্ধতিৰ সহায়ত অৰ্থাৎ একেলগে 5 জনকৈ লোকৰ কোভিড 19 পৰীক্ষা কৰা হ'ব। পশ্চিমবংগৰ সীমামূৰীয়া জিলা হোৱা হেতু ধুবুৰী আৰু কোকৰাঝাৰৰ ওপৰত বিশেষ চকু ৰখা হৈছে। আনহাতে অসমত কাইলৈৰে পৰা 3 দিনলৈ আন্তঃজিলা যাতায়াত আৰম্ভ হ'ব। এতিয়ালৈকে প্ৰায় 51000 লোকে আন্তঃজিলা অনুজ্ঞাপত্ৰৰ বাবে আবেদন কৰিছে বুলি উল্লেখ কৰি মন্ত্ৰীজনে কৈছে যে প্ৰথম পৰ্যায়ত কাইলৈ 12000 লোকক নিজৰ নিজৰ জিলালৈ প্ৰেৰণ কৰা হ'ব। 19000 লোকক 26 আৰু 27 এপ্ৰিলৰ প্ৰেৰণৰ ব্যৱস্থা কৰা হৈছে। আনহাতে যাত্ৰীসকলক সহায়ৰ বাবে উবেৰৰ 100খন টেক্সি আৰু অসম ৰাজ্যিক পৰিবহন নিগমৰ 30খন চিটি বাছৰ ব্যৱস্থা কৰা হ'ব। তেওঁ লগতে গুজৰাটত মৃত্যু হোৱা বৰপেটাৰ ৰাহুল বৰ্মন নামৰ লোকজনৰ নশ্বৰ দেহ ৰাজ্যখনৰ মুখ্যমন্ত্ৰী বিজয় ৰূপানীয়ে অসম চৰকাৰৰ অনুৰোধ মৰ্মে প্ৰেৰণ কৰাৰ বাবে গুজৰাট চৰকাৰক ধন্যবাদ জ্ঞাপন কৰে। লগতে 40 ঘণ্টা ধৰি আহমেদাবাদৰ পৰা গাড়ী চলাই অহা নীলেশ সাদ্দা আৰু হীৰেণ দাবে নামৰ চালক দুজনকো তেওঁ ধন্যবাদ জ্ঞাপন কৰিছে। ৰাজ্য চৰকাৰে প্ৰয়োজন হলে আন্তঃজিলা যাতায়াতৰ সূচী বৰ্তমানৰ 3 দিনতকৈ বৃদ্ধি কৰিব পাৰে। অৱশ্যে পৰিস্থিতি আৰু আবেদনকাৰীৰ সংখ্যাৰ ওপৰত ভিত্তি কৰি এই সিদ্ধান্ত লোৱা হ'ব। আকাশবাণীৰ প্ৰতিৰোধ অনুষ্ঠানৰ অংশৰে অসম ৰাজ্যিক পৰিবহন নিগমৰ পৰিচালক সঞ্চালক আনন্দ প্ৰকাশ তিৱাৰীয়ে এই কথা প্ৰকাশ কৰিছে। তেওঁ কৈছে যে যাত্ৰাৰ আগদিনা সন্ধিয়া আবেদনকাৰীসকলে SMS যোগে যাত্ৰাৰ অনুমতি লাভ কৰিব আৰু যাত্ৰাৰ সময়ত তেওঁলোকে মাস্ক পৰিধান কৰাটো বাধ্যতামূলক হ'ব। তেওঁ কৈছে যে ৰেড জোন হিচাপে চিনাক্ত কৰা জিলাকেইখনৰ বাহিৰলৈ কোনো লোকক যোৱাৰ অনুমতি দিয়া নহ'ব। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কৈছে যে দ্বিতীয় পৰ্যায়ৰ লকডাউনত ৰাজ্য চৰকাৰে চাহ বাগিচাসমূহৰ ক্ষেত্ৰত কিছু শিথিলতা আনিছে যদিও কৰ্মক্ষেত্ৰত সকলোৱে স্বাস্থ্য বিভাগৰ নীতি নিৰ্দেশনা মানি চলিব লাগিব। আজি ডিব্ৰুগড়ৰ বকপাৰা চাহ বাগিচাত চাহ শ্ৰমিকৰ সৈতে মত বিনিময় কৰি মুখ্যমন্ত্ৰীগৰাকীয়ে এই কথা প্ৰকাশ কৰিছে। তেওঁ চাহ শ্ৰমিকসকলৰ লগত মাস্ক বিতৰণ কৰাৰ লগতে সকলোতে সামাজিক দূৰত্ব বজাই ৰাখিবলৈও আহান জনায়। তেওঁ কৈছে যে ৰাজ্যৰ অৰ্থনৈতিক ক্ষেত্ৰখন শক্তিশালী কৰাৰ ক্ষেত্ৰত চাহ উদ্যোগে গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰি আহিছে। তেওঁ নিৰীক্ষণ ব্যৱস্থা শক্তিশালী কৰাৰ বাবে জিলা উপায়ুক্তসকলক নিৰ্দেশ দিয়া বুলি মন্তব্য কৰে। লকডাউনৰ সময়ছোৱাত ক্ষুদ্ৰ চাহ বাগিচাসমূহ যাতে ক্ষতিগ্ৰস্ত নহয় তাৰ বাবে ৰাজ্য চৰকাৰে বিশেষ গুৰুত্ব আৰোপ কৰিছে বুলি মন্ত্ৰীগৰাকীয়ে উল্লেখ কৰে। অসমত ধুমুহাত ক্ষতিগ্ৰস্ত লোকসকলক শীঘ্ৰে সহায় কৰাৰ বাবে সকলো জিলাৰ উপায়ুক্তক মুখ্যমন্ত্ৰীগৰাকীয়ে নিৰ্দেশ দিছে। আজি ডিব্ৰুগড় জিলাৰ মৰাণ সমষ্টিত ধুমুহাত বিধ্বস্ত লেজাই অঞ্চলৰ ক্ষয়ক্ষতিৰ বুজ লৈ মুখ্যমন্ত্ৰীগৰাকীয়ে এই কথা প্ৰকাশ কৰে। তেওঁ কৈছে যে প্ৰতিখন জিলাৰ উপায়ুক্তক ক্ষতিগ্ৰস্ত লোকসকলৰ ক্ষয়ক্ষতিৰ বুজ লৈ সৰজমিন পৰীক্ষা কৰি সাহায্য প্ৰদানৰ ব্যৱস্থা কৰিবলৈ ইতিমধ্যে নিৰ্দেশ দিয়া হৈছে। জলসম্পদ মন্ত্ৰী কেশৱ মহন্তই আজি ধেমাজি, লখিমপুৰ আৰু মাজু জিলা ভ্ৰমণ কৰি বানৰ পূৰ্বে গ্ৰহণ কৰিবলগীয়া ব্যৱস্থা সন্দৰ্ভত আলোচনা কৰে। শ্ৰীমহন্তই জিলাকেইখনৰ উপায়ুক্ত আৰু বিভাগৰ জ্যেষ্ঠ বিষয়াসকলক বাৰিষাৰ পূৰ্বে মথাউৰি নিৰ্মাণ আৰু মেৰামতি সম্পূৰ্ণ কৰি তুলিবলৈ নিৰ্দেশ দিছে। বাতৰি শেষ কৰাৰ আগতে প্ৰধান বাতৰি কেইটামান পূৰ্বতে আকৌ এবাৰ কৈ দিছো। পঞ্চায়তীৰাজ দিৱসত গাঁও পঞ্চায়তৰ প্ৰতিনিধিসকলৰ সৈতে মত বিনিময় কৰি কৰনা ভাইৰাছৰ বিৰুদ্ধে যুঁজখনত গ্ৰামাঞ্চলৰ লোকসকলে লোৱা শক্তিশালী ভূমিকাক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ প্ৰশংসা। লকডাউনৰ সময়ছোৱাত জনসাধাৰণক ঘৰে ঘৰে ঔষধ যোগান ধৰাৰ বাবে ৰাজ্য চৰকাৰৰ ধনন্তৰী নামৰ এখন আঁচনি মুকলি। কাইলৈৰে পৰা 3 দিনৰ বাবে অসমৰ বিভিন্ন ঠাইত আবদ্ধ হৈ থকা লোকসকলৰ আন্তঃজিলা যাতায়াত আৰম্ভ। লকডাউনত চাহ বাগিচাসমূহৰ ক্ষেত্ৰত কিছু শিথিলতা আনিলেও কৰ্মক্ষেত্ৰত সকলোৰে স্বাস্থ্য বিভাগৰ নিৰ্দেশনাসমূহ মানি চলিব লাগিব বুলি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ ডিব্ৰুগড়ত মন্তব্য। আমাৰ আজিৰ সন্ধিয়াৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল।